Corona virus or contact moy, puri bekhor majote saute saute harodio durgusobe bhori disehi majot matu ketaman din aru kedin man pisotei kintu proti bosorode ji harodio durgusob ujjapon kora hobo kintu ebar poribek poisiti jetu bahut belek dhorono hoise karon sarkar ji niti nidekhona ase heya mani covid protocol mani tar majot raize harodio durgusobor anondo lobo lagibo jetu ami aji uposthit hoisu hi গহপুৰ ডিপুৰাচিত শ্ৰী শ্ৰী মা কৈলানী দেৱালয়ত ইতিহাস পখিত এখন দেৱালয় যিখন দেৱালয়লৈ নেকি হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় প্ৰতি শাৰদীয় দুৰ্গোৎসৱত আৰু মন্দিৰৰ ভিতৰ ভাগৰ পৰিৱেশটো আমি দেখুৱাবলৈ আগবাঢ়িছোঁ আৰু এই মুহূৰ্তত দেখুৱাইছোঁ এয়া হৈছে ইতিহাস পখিত শ্ৰী শ্ৰী মা কৈলানী দেৱালয়ত সদাব্যস্ত এখন দেৱালয় ইয়ালৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম হয় আৰু প্ৰবাদ আছে যে ইয়ালৈ যিসকল লোকে আহি শৰাই নৈবদ্য আদি আগবঢ়ায় তেওঁলোকৰ মনোবাসা পূৰ্ণ হয় আৰু তাৰ এক পৰিৱেশ আমি দেখুৱাইছোঁ শাৰদীয় দুৰ্গোৎসৱৰ পূৰ্বেই কিন্তু ইয়াত ভক্তই সমাগম ভিৰ কৰি আহিছে আৰু এইবাৰ যিহেতু পৰিৱেশ পৰিস্থিতি বেলেগ যিহেতু আমি মন্দিৰ পৰিচালনা সমিতিৰ বিষয়ববীয়াসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম এইবাৰ দেৱালয়খনত কেনেধৰণে শাৰদীয় দুৰ্গোৎসৱ উদযাপন কৰা হ'ব মই প্ৰথমতে আহিছোঁ দেৱালয় পৰিচালনা সমিতিৰ সম্পাদকৰ ওচৰলৈ আপোনাৰ পৰা জানিব বিচাৰিম এইবাৰ যিহেতু ৰাজ্য চৰকাৰখনে বহু নীতি নিৰ্দেশনা দিছে কেনেধৰণে আগবাঢ়িব যায় যাতে মই সমগ্ৰ অসমবাসীৰ লগতে ভাৰতবৰ্ষসমূহ জনসাধাৰণলৈ আমি আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ আমি শুভকামনা জ্ঞাপন কৰিছোঁ এইবাৰ আমি আগন্তুক দুৰ্গা পূজাত আমাৰ কৰোণা সন্ত্ৰাসৰ মাজতে আমি যদিও উদযাপন কৰিবলৈ ওলাইছোঁ আমি ইয়াত যথেষ্টখিনি চৰকাৰী নীতি নিৰ্দেশনা আছে সেই নীতি নিৰ্দেশনাসমূহ পালন কৰি আমি আমাৰ দুৰ্গা পূজাভাগ পালন কৰিবলৈ আমি চেষ্টা কৰিম ইতিমধ্যে আমাৰ শ্ৰী শ্ৰী মাকলিন দেৱালয়ত দুৰ্গা পূজা বুলি ক'লে অনেক বলি হয় মহ বলি ছাগলী হাঁহ পাৰকে ইত্যাদি ধৰি বিভিন্ন বলি হয় তথাপিতো আমি এইবাৰ সীমিত সংখ্যকভাৱে আমি বলি কৰিবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে আমাৰ দুভাগকৈ মহ বলি ইতিমধ্যে আহি আমাৰ চূড়ান্ত হৈছে গতিকে আমি সেই বলিসমূহ কৰোঁতে যাতে তাত যাতে আমি চৰকাৰী যি নীতি নিৰ্দেশনা আছে কোভিড প্ৰটকলৰ সেই সম্পূৰ্ণখিনি পালন কৰি আমি বলি কৰিবলৈ চেষ্টা কৰিম বলি বিধানৰ ক্ষেত্ৰত চৰকাৰৰ নীতি নিৰ্দেশনা নীতি নিৰ্দেশনা বা যি নিৰ্দেশাৱলী আপোনালোকে পাইছে জানো নহয় ইতিমধ্যে আমি কিছু পাইছোঁ যদিও আমাৰ যোৱা ছেপ্টেম্বৰতে আমাৰ গহপুৰ মহকুমাৰ প্ৰশাসনিক মহকুমা বিষয়া মহোদয়ৰ ওচৰত আমাৰ এখন মিটিং হৈছিল সেই মিটিংমতে তেওঁলোকে আমাক এই পূজাভাগ অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত এটা অনুমতি প্ৰদান কৰিছে কিন্তু সেই নীতি নিৰ্দেশনা প্ৰদান কৰিছে যদি যিটো সামাজিক দূৰত্বতাৰ যদি কোভিড প্ৰটকলৰ যদি নীতি নীতি নিয়ম সেইখিনি সমূহ নিয়ম পালন কৰি চলিব লাগিব চলিবলৈ আমাৰ নিৰ্দেশ যিহেতু ইয়ালৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ ভক্ত সমাগম হয় ইমান সংখ্যক জনসংখ্যা বৃদ্ধি পোৱাৰ পিছত ৰাইজ সমাৱেশ হোৱাৰ পিছত কেনেধৰণে নিয়ন্ত্ৰণ কৰিব আমি এই ক্ষেত্ৰত আমাৰ সম্পূৰ্ণ আমাৰ স্বেচ্ছাসেৱক বাহিনীসকলক আমি ইতিমধ্যে নিয়োগ কৰিছোঁ তেওঁলোকক যাতে কোনো ঠাইতে যাতে অধিক মানুহৰ জনসমাগম নহয় তাৰ ব্যৱস্থা কৰিব তেওঁলোকে মানুহবিলাক সীমিতভাৱে আমি গোট খোৱাৰ ব্যৱস্থা কৰিছোঁ যেনেকৈ ধৰক এটা ঠাইত 30 জনৰ অধিক মানুহ গোট খাবলৈ আমাক হেৰি কৰিছে যাতে 30 জনৰ মানুহ যাতে এটা ঠাইত গোট নাখায় তাৰ ব্যৱস্থা আমি কৰিবলৈ আমি চেষ্টা কৰিম ধন্যবাদ মই পূজাৰী উচলাইছোঁ পূজাৰ পৰিৱেশ যিহেতু দেখুৱাইছোঁ আৰু কথা পাতিম তেখেতৰ লগতো এই মুহূৰ্তত আমি এটা সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ভিডিঅ' জানিছ মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ যিহেতু কৰোণা ভাইৰাছৰ কাৰণে আগৰ দৰে শাৰদীয় দুৰ্গোৎসৱ উলহ মালহেৰে উদযাপনৰ ক্ষেত্ৰত বাধা আছে কোভিড নীতি নিয়ম আছে এইবাৰ কেনেধৰণৰ হ'ব বুলি ভাবিছে আপুনি আমি প্ৰশাসনে আমাক যি নিৰ্দেশ দিছে আমাৰ কমিটিৰ পৰিচালনা সমিতিৰ মানুহ সম্পাদকসকলক মাতি নি প্ৰশাসনে যি ধৰণে বুজাই দিছে আমি সেইধৰণে ইয়াত পূজা পৰিচালনা কৰা হ'ব মণ্ডপৰ ভিতৰত মাস্ক পৰিধান কৰি ছ'চিয়েল ডিষ্টেঞ্চিং মানি 3 জনকে মাত্ৰ ইয়াত যাত্ৰী শৰণাৰ্থী দৰ্শনাৰ্থী সোমাবলৈ দিব তেওঁলোকে সেৱা কৰি যোৱাৰ পিছত আকৌ 3 জন সোমাবলৈ দিব এনেকৈ কৰি ইয়াত পূজা মণ্ডপৰ ভিতৰত সোমাবলৈ দিব আৰু বলি বিধানটো বাহিৰত আমাৰ হ'ব গতিকে তাত ছ'চিয়েল ডিষ্টেঞ্চিং সম্পূৰ্ণ পৰিচালনা সমিতিৰ স্বেচ্ছাসেৱক আছে তেওঁলোকে পৰিচালনা কৰিব গতিকে আমাৰ অনুষ্ঠুপীয়াকৈ হ'লেও পূজাভাগ চলি যাব বলি বিধানৰ ক্ষেত্ৰত তথাপিতো আগবাঢ়িছে বলি বিধান তথাপিতো আমি বলি বিধান আহিছে আমাৰ মহ বলি দুটা আহিছে আমি দৰ্শনাৰ্থী ভক্তসকলৰ মানে আৱেগ অনুভূতিক শ্ৰদ্ধা জনাই আমি বলি কৰিবই লাগিব গতিকে আমি সেয়াও কোভিড প্ৰটকল মানি
প্ৰশাসনৰ নিয়ম নীতি মতে আমি চলি বলি বিধান কৰিম। নিশ্চয় আপোনাক ধন্যবাদ জনালোঁ। আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে যে আগন্তুক যি শাৰদীয় দুৰ্গোৎসৱ এইবাৰো আহি পাবহি, কিন্তু এইবাৰ বহু নীতি নিয়ম মানিহে এইবাৰ শাৰদীয় দুৰ্গোৎসৱ উদযাপন কৰা হ'ব শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত। ইতিমধ্যে দেৱালয় পৰিচালনা সমিতিৰ বিষয়বীয়াৰ পৰা আৰু পূজাৰীৰ পৰা আমি জানিবলৈ পালোঁ যে বহু নীতি নিয়ম নিৰ্ধাৰিত থাকিব, তাৰ মাজতহে ৰাইজে যি শাৰদীয় দুৰ্গোৎসৱৰ পূজাৰ যি আনন্দ উপভোগ কৰিব পাৰিব।